নমস্কাৰ সদৌ অসমবাসী ৰাইজলৈ আগন্তুক ৰঙালী বিহুৰ আমি পাইছা ইনভেষ্টৰ পৰা শুভেচ্ছা জনালোঁ। সময়ৰ লগে লগে আমাৰ বয়সো বাঢ়ি গৈ আছে। আজি আমি এটি গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰিব ওলাইছোঁ, সেইটো হ'ল ইনভেষ্টমেণ্ট। আজি আমাৰ জীৱনত টকা উপাৰ্জন কৰাটো কিমান প্ৰয়োজন এই উত্তৰ আমি প্ৰত্যেকেই জানো, নহয় জানো? কিন্তু টকা উপাৰ্জনৰ লগে লগে কিছু টকা ভৱিষ্যতৰ বাবে সাঁচি ৰখাটো সিমানেই প্ৰয়োজন। কিন্তু আমি কৰোঁ কি? লোন, ঋণ, যেনে বিভিন্ন মাইক্ৰ' ফাইনেন্সৰ ঋণ, ঘৰ বাৰীৰ ঋণ, বাইক, গাড়ী, ল'ৰা ছোৱালীৰ শিক্ষা, ল'ৰা ছোৱালীৰ বিয়াৰ বাবে লোন, ইভেন টিভি, ফ্ৰিজ, মোবাইললৈকে আমি লোন লওঁ। আৰু ক'ত ক'ত ঋণ চলি আছে তলৰ কমেণ্টছত মেনশ্যন কৰক। আমি ইনভেষ্টমেণ্ট বুলিলে কি বুজো? বেংকৰ FD, LIC, নতুবা বিভিন্ন প্ৰাইভেট ইঞ্চুৰেঞ্চ কোম্পানীৰ ইঞ্চুৰেঞ্চ। আৰু এটা আমাৰ খুব প্ৰিয় ইনভেষ্টমেণ্ট হ'ল মাটি কিনা। কিন্তু এতিয়া কথা হ'ল, এই ইনভেষ্টমেণ্টবোৰ সময়মতে আমাৰ প্ৰয়োজন পূৰণ কৰিব পাৰেনে? ইয়াৰ এনচাৰ হয়তো আমি সকলোৱে জানো। যদি আপোনাৰ মনত এনেধৰণৰ কিবা ডাউট থাকে তেন্তে ই প্ৰপাৰ ইনভেষ্টমেণ্ট হ'বই নোৱাৰে। আমাৰ প্ৰত্যেকটো ইনভেষ্টমেণ্ট আমাৰ সময়ৰ লগে লগে আমাৰ যিখিনি প্ৰয়োজনীয়তা সি পূৰণ কৰিব পাৰিব লাগিব। যদি ই পূৰণ কৰিব নোৱাৰে ই কেতিয়াও ইনভেষ্টমেণ্ট হ'ব নোৱাৰে। আমি যেতিয়া নৰ্মালি যিকোনো এটা কাম কৰোঁ বা তাৰ আঁৰত যিকোনো এটা উদ্দেশ্য থকাটো প্ৰয়োজন বা উদ্দেশ্য থাকে, ঠিক তেনেদৰে ইনভেষ্টমেণ্টৰ ক্ষেত্ৰতো আমাৰ এটা উদ্দেশ্য থকাটো প্ৰয়োজন। দৰাচলতে আমাৰ জীৱনটো, আমাৰ মানুহৰ প্ৰত্যেকৰে জীৱনটো খুব কেলকুলেটেড। যেনে শিশুৰ পৰা শৈশৱ, শৈশৱৰ পৰা ডেকা, ডেকাৰ পৰা যৌৱন, যৌৱনৰ পৰা বৃদ্ধ, বৃদ্ধৰ পৰা মোৰ বন্ধু মিষ্টাৰ কলিতা, তাৰ বয়স আজি 35 বছৰ। তাৰ ৰিচেণ্টলি এটি বেবী গাৰ্ল জন্ম লৈছে তাৰ ঘৰত। তো তাৰ এতিয়াৰ পৰা তাৰ 35 বছৰৰ পৰা আগন্তুক জীৱনত কি লাইফত ইভেণ্ট হ'ব পাৰে, সেই ইভেণ্টখিনিক যদি আমি ডিচিপ্লিন চিষ্টেমেটিক ৱাইজ সজাই লৈ পেলাই এটা প্ৰপাৰ প্লেনিং কৰি লওঁ, ঠিক তেতিয়াই আমি এটা সুন্দৰ জীৱন পাব পাৰোঁ উইদাউট ফিনেন্সিয়েল ক্ৰাইচিছ, ক'তো লোন নোলোৱাকৈ। যেন তাৰ লাইফত, মোৰ বন্ধু কলিতাৰ লাইফত কি হ'ব পাৰে? বেবী গাৰ্লৰ অন্নপ্ৰাশন, বেবী গাৰ্লৰ স্কুলিং, তাৰ হায়াৰ এডুকেশ্যন, তাইৰ বিয়া আৰু কলিতাৰ নিজৰ ৰিটায়াৰমেণ্ট লাইফ। এই প্ৰতিটো বস্তু যদি আমি চিষ্টেমেটিক, মই আগত কোৱাৰ দৰে যদি আমি সজাই লৈ পেলাই প্ৰপাৰ প্লেনিং, কিমান টকা, বাজেটিং, এভৰিথিং যদি আমি কৰি লওঁ উইথ ইনফ্লেশ্যনৰ সৈতে, তেতিয়াহ'লে আমাৰ ইনভেষ্টমেণ্টটো সহজ হৈ যাব। আৰু আটাইতকৈ ডাঙৰ ইম্পৰ্টেণ্ট কথা হ'ল আমাৰ আজিৰ জীৱনটো সুন্দৰ হৈ পৰিব। তো আমি পইচা ইনভেষ্টৰ এই ইউটিউব চেনেলত প্ৰতিটো বস্তু পুংখানুপুংখানুভাৱে আপোনালোকৰ লগত আলোচনা কৰিম। তাৰ বাবে ইয়াক ছাবস্ক্ৰাইব কৰক। আমাৰ নেক্সট ভিডিঅ' পোৱাৰ লগে লগে যাতে আপোনালোকে নটিফিকেশ্যন পায় আৰু লগত বেল আইকনটো প্ৰেছ কৰি দিওঁ। থেংক ইউ।